বিহুৰ বতৰত আমাৰ ৰান্ধনীসকলৰ এটাই কাম নহয় জানো, পাকঘৰত সোমাই খালি নানান ধৰণৰ পিঠা বনাই থকা। আৰু সেই পিঠাবোৰৰ মাজতে আজি মই এটা আৰু বেলেগ ধৰণৰ এটা পিঠা বনালোঁ, যিটো পিঠা জোনপিঠা বুলি কয়। পিঠাটো বনাবলৈ একেবাৰে সহজ আৰু খাবলৈও বিৰাটেই টেষ্টি। যিটো যিসকলে খাইছে তেওঁলোকেতো জানেই, আৰু বনাবলৈও বহুতেই সহজ। মই কেনেকৈ বনালোঁ তাৰ কাৰণে ভিডিঅ'টো শেষলৈকে চাওকচোন। এই পিঠাটো বনাবৰ কাৰণে মই 3 কাপ ময়দা লৈ লৈছোঁ। ময়দাৰ জেগাত আপোনালোকে 2 কাপ ময়দা লৈ পেলাই 1 কাপ পিঠাগুড়িও ল'ব পাৰে। ইয়াত মই নিজৰ হিচাপ অনুসৰি বা আধা চামুচ নিমখ এড কৰি দিছোঁ, আৰু ইয়াত 1 চামুচ ডাঙৰ এখন চামুচেৰে 1 চামুচ মই ঘিউ এড কৰি দিছোঁ। ঘিউ জেগাত আপোনালোকে ৰিফাইণ্ড অইলো ইউজ কৰিব পাৰে, কিন্তু ঘিউ দি পিঠাটো খাস্তা হয় আৰু খাবলৈ অলপ বেছি টেষ্টি হয়। এই ঘিউটো দি পেলাই মই ময়দাখিনি মিলাই ল'ম ভালদৰে। মিলাই লোৱাৰ পিছত এনেকৈ হাতেৰে এনেকৈ মুঠি মাৰি চাম। মুঠি মাৰিলে যেতিয়া লাডু বান্ধি যায় তেতিয়া জানিব যে এইটো আমাৰ পাৰফেক্ট হৈছে। আৰু ইয়াত মই এতিয়া কুহুমীয়া গৰম পানীৰে এইটো একদম পূৰা টাইট এটা ডো বনাই ল'ম। মানে আমি পুৰিৰ কাৰণে যিটো আটা সানো তেনেধৰণে এইটো একদম পূৰা টাইটকৈ আটাটো সানিব লাগে। ঢিলা হ'লে এই পিঠাটো বনাবলৈ অলপ কষ্ট হয়, আৰু টাইট হ'লে বহুত সহজতে আপুনি এই পিঠাটো বনাব পাৰে। আৰু এয়া চাওক মই কিমান টাইটকৈ আটাটো লগাই লৈছোঁ। এতিয়া মই এই আটাটো লগাই পেলাই 15 মিনিটৰ কাৰণে এইটো ৰেষ্ট কৰিবলৈ দিম, এনেকৈ ঢাকি পেলাই থৈ দিম। আনফালে মই গেছত এটা কেৰাহী গৰম কৰি লৈছোঁ। কেৰাহীটোত মই 1 বাতি নাৰিকল এড কৰি দিছোঁ। নাৰিকলটো মই মিক্সিত পিচি লৈছিলোঁ। আপোনালোকে ৰুকিও ল'ব পাৰে বা ডেচিকেটেড নাৰিকলো ল'ব পাৰে। আৰু এইটো নাৰিকলটো মই ভাজি ল'ম। নাৰিকল ভাজিবতো সকলোৱে জানেই, এইটো বেছি সময় ভাজিব নালাগে, 3-4 মিনিটত এই নাৰিকলটো ভাজা হৈ যায়। নাৰিকলটো ভাজাৰ পিছত এটা বহুত ধুনীয়া গোন্ধ আহি যায়। যেতিয়া গোন্ধটো অহাৰ লগতে মই ইয়াত 1 চামুচ লম্বাকৈ কাটা বাদাম এড কৰি দিছোঁ। বাদামটো আপোনালোকে স্কিপো কৰিব পাৰে, কিন্তু এই পিঠাটোত বাদামটো দিলে খাবলৈ বেছি টেষ্টি লাগে, সেইকাৰণে মই বাদাম এড কৰি দিছোঁ। আৰু চাওক নাৰিকলখিনি মোৰ ভাজা হৈ গ'ল। এতিয়া মই এইখিনি উলিয়াই ঠাণ্ডা কৰি ল'ম। ঠাণ্ডা কৰিলে এইটো আৰু অলপ ফৰফৰীয়া হৈ যাব। আৰু আপোনালোকে এই নাৰিকলটোৰ লগত মিঠৈও এড কৰি দিব পাৰে। যিসকলে মিঠা অকণ বেছি ভাল পায় তেওঁলোকে মিঠৈ বা চেনি এড কৰি দিব পাৰে। মোৰ ঘৰত ইমান মিঠা নাখায়, সেইকাৰণে মই মিঠা এড কৰা নাই, চেনিও এড কৰা নাই, মিঠৈও এড কৰা নাই। আৰু আনফালে মোৰ আটাটো ৰেষ্ট কৰি ল'লে 20 মিনিট হৈ গ'ল। আৰু এইটো মই এতিয়া এনেকৈ 2টা ভাগত ভাগ কৰি ল'ম, আৰু এটা সৰুকৈ একদম লাডু কৰি ল'ম। যেনেকৈ আমি পুৰিৰ কাৰণে লাডু কৰোঁ ন, পুৰিতকৈ অকণমান সৰুকৈ কৰিব লাগে। আৰু লাডু কৰি মোৰ হৈ গ'ল। লাডু কৰি হোৱাৰ পিছত মই এনেকৈ এখন তিতা কাপোৰ, যি কটন কাপোৰ এখন লৈ পেলাই, তিতা কটন কাপোৰ এখন লৈ পেলাই লাডুকেইটা ঢাকি থ'ব। নহ'লে লাডুকেইটা ড্ৰাই হৈ যাব পাৰে ন, বেলিবলৈ আপোনাৰ অসুবিধা হ'ব। আৰু ইয়াৰ পৰা মই এটা লাডু এনেকৈ লৈ লৈছোঁ। লৈ পেলাই মই এইটো বেলি ল'ম। একেবাৰে কোমল হাতেৰে পুৰিটো বেলিব লাগে। মই পুৰি বুলিয়ে কৈছোঁ, আৰু যোনটো জোনপিঠাৰ কাৰণে বনাইছোঁ। কোমল হাতেৰে এইটো একদম পাতলাকৈ বেলিব লাগে, যিমান পাৰে সিমান পাতলা কৰিব লাগে। আৰু ইয়াৰ থিকনেছটো চাওক মই দেখাই দিছোঁ। এতিয়া মই এই পুৰিটো এনেকৈ হাতত লৈ ল'ম। হাতত লৈ পেলাই মই ইয়াৰ পৰা যোনটো আমি নাৰিকলৰ ষ্টাফিং বনাই থৈছিলোঁ তাৰ পৰা মই 1.5 চামুচ এড কৰি দিছোঁ। আপোনালোকে নিজৰ হিচাপ অনুসৰি কৰিব পাৰে, কম বেছি। আৰু এনেকৈ পেলাই মই কিনাৰত অলপমান পানী লগাই ল'ম। গোটেই পুৰিটোৰ কিনাৰত পানী লগাই পেলাই এনেকৈ বন্ধ কৰি দিম। এটা ছাইড আনি সিটো ছাইডত জইন কৰি পেলাই এইটো একদম ভালকৈ হাতে এনেকৈ টিপি চিল কৰি দিম, যাতে এইটো আপোনাৰ ওলাই নপৰে আমি তেলত ভাজাৰ লগতে। আৰু এতিয়া মই এটা বোৱা আঙুলিটোৱে এনেকৈ ভাঁজ দি দিছোঁ, আৰু তলৰ আঙুলটো দি এনেকৈ টানি লৈ গৈছোঁ, আৰু বোৱা আঙুলটো দি আকৌ এনেকৈ দবাই দিছোঁ। তলৰ যোনটো আমাৰ তৰ্জনী আঙুলি হয় সেই আঙুলটো দি অকণমান বাহিৰলৈ দি দিছোঁ। তেনেকৈ মই এই পুৰিটো পিঠাটো গুঠি লৈছোঁ। আৰু এই পিঠাটো বনাবৰ কাৰণে মাৰ্কেটত মল পায়, সেই মলটো লৈ ল'লে আপোনালোকৰ বনাবলৈ সুবিধা হ'ব। বা আৰু এটা উপায় মই এইটো বনাবৰ কাৰণে দেখাই দিছোঁ, কিন্তু এনেকৈ গুঠি পেলাই বনালে পিঠাটো দেখিবলৈ বেছি ধুনীয়া হয়। আৰু এয়া চাওক মোৰ এটা পিঠা হৈ গ'ল। অকণমান প্ৰেক্টিচ কৰিলে পাৰি যাব। মই আৰু এটা দেখাই দিছোঁ। এটা লাডু লৈ লৈছোঁ, আৰু এইটো একদম পাতলাকৈ বেলি দিছোঁ। বেলাটোতো মই অকণ স্পীডতে দেখাইছোঁ, কাৰণ সকলোৱে বেলিব জানেই। আৰু এইটো বেলি হোৱাৰ পিছত একদম পাতলাকৈ বেলি ল'ব। বেলি হোৱাৰ পিছত মই এনেকৈ হাতত লৈ লৈছোঁ। লৈ পেলাই ইয়াৰ পৰা মই 1.5 চামুচ নাৰিকলৰ ষ্টাফিংটো এড কৰি দিছোঁ। আগতো কৈছোঁ, ষ্টাফিংটো আপোনালোকে নিজৰ হিচাপ অনুসৰি এড কৰিব পাৰে, অকণমান বেছি হ'লে খাবলৈ ভাল লাগে। আৰু ইয়াত মই এতিয়া গোটেই পুৰিটোৰ চাৰিওফালে মই একদম পানী দি পেলাই ভালদৰে পানী লগাই লৈছোঁ। তাৰপিছত বুঢ়া আঙুলটো দি এনেকৈ টিপি একদম এইটো বন্ধ কৰি লৈছোঁ, পূৰা ভালদৰে চিল কৰি লৈছোঁ। কৰি লোৱাৰ পিছত
পিঠাটো সিল কৰোঁতে ধ্যান ৰাখিব যাতে কেনিও খোলা নাথাকে। খোলা থাকিলে মানে কি তেলত দিয়াৰ লগতে ভিতৰৰ মানে নাৰিকলখিনি ওলাই আহিব আৰু পিঠাটো আপোনাৰ ভালদৰে নবহিব। এতিয়া চাওক মই একদম বুঢ়া আঙুলিটোৱে এনেকৈ কিনাৰৰ পৰা লৈছোঁ, কিনাৰৰ পৰা এনেকৈ একদম বেকা কৰি দিছোঁ ওপৰ ফালে, দি লৈ পেলাই এইটো এনেকৈ হাতে দবাই দিছোঁ আৰু তলৰ আঙুলিটো দি আকৌ পিঠাটো এনেকৈ টানি লৈ গৈছোঁ, লৈ পেলাই আকৌ বুঢ়া আঙুলিটো দি দবাই দিছোঁ। অকণমান সময় প্ৰেক্টিচ কৰিব, এটা দুটাত এনেই বনাই পেলাই চাব, আপোনালোকে পাৰি যাব। এনেকৈ বনালে দেখিবলৈ ধুনীয়া লাগে। আৰু এটা উপায় বাৰু মই দেখাই দিছোঁ, এয়া চাওক মোৰ এইটো পিঠাও হৈ গ'ল বনাই। সেম প্ৰচেছতে পুৰিটো বেলি ল'ব, বেলি পেলাই ষ্টাফিংটো ভৰাই ল'ব আৰু পানীও লগাই ল'ব, লগাই পেলাই একদম ভালদৰে চিল কৰি ল'ব, যেনেকৈ মই চিল কৰিছোঁ। চিল কৰাটো বহুতেই জৰুৰী। তাৰপিছত এনেকুৱা এখন মানে কাটা চামুচ লৈ ল'ব, চামুচখনেৰে এনেকৈ পিঠাটোৰ ওপৰত এনেকৈ চিন দি দিব, এনেকৈ মানে দবাই দিব, অকণ জোৰেৰে দবাই দিব, তেতিয়াও ইয়াৰ ডিজাইনটো দেখিবলৈ ভাল লাগে। এয়া চাওক এনেকৈ বনাবলৈ বহুতেই সহজ, কিন্তু এই ডিজাইনটো মানে তেলত দিলে বেছি মানে ধৰিব নোৱাৰে বেছিকৈ। পাৰিলে আপোনালোকে গুঠি পেলাই বনাব। মই আৰু এটা দেখাই দিছোঁ। পুৰিটো বেলি ল'লোঁ, ষ্টাফিং এড কৰি দিলোঁ 1.5 চামুচ। দিয়াৰ পিছত মই এইটো পানী লগাই ল'লোঁ কিনাৰত পানী লগোৱাৰ পিছত এটা ছাইড আনি সিটো ছাইডত এনেকৈ চিল কৰি দিলোঁ, মানে যেনেকৈ আমি তিলপিঠা লুটিয়াই দিওঁ ন, তেনেকৈ আমি লুটিয়াই দিলোঁ। দি লৈ পেলাই এইটো একদম ভালদৰে হাতেৰে টিপি বন্ধ কৰি দিলোঁ। বন্ধ কৰাৰ পিছত এতিয়া চামুচ এখন লৈ ল'ম, যোনখন কাটা চামুচ হয়, কাটা চামুচখনে ইয়াৰ কিনাৰটো হেঁচি একদম কিনাৰৰ পৰা কাটা চামুচখনে এনেকৈ দবাই দিব, এনেকৈ ডিজাইন বহাই দিব। এই ডিজাইনটোও ভাল লাগে। আৰু আপোনালোকৰ কোনটো ডিজাইন সহজ লাগিছে মোক জনাবচোন। আৰু এই পিঠাটো বনাই পেলাই এবাৰ চাব। আৰু এয়া চাওক মই এনেকৈ পেলাই গোটেই পিঠাখিনি বনাই ল'লোঁ। মই কাটা চামুচ দি বেছি ডিজাইন কৰা নাই বাৰু, কেইটামানেই কৰিছোঁ। গোটেইখিনি মই বেছিখিনি গুঠিয়ে লৈছোঁ। আনফালে মই এটা কেৰাহীত তেল গৰম কৰি লৈছোঁ। তেল গৰম কৰি পেলাই অকণমান দি চাইছোঁ। দিওঁতে ইয়াত যদি অকণমানকৈ বাবলছ আহিছে নহয়, তেতিয়া জানিব যে এই তেলটো আমাৰ পাৰফেক্ট জোখৰ হয়। এই তেলটো বহুত বেছি গৰম হৈ গ'লে পিঠাকেইটা মানে কি লগতে ওপৰটো ফুলি আহিব, ভাল নালাগিব খাবলৈ। একদম ল' টু মিডিয়াম ফ্লেমত এইটো আপোনাৰ 3 পৰা 4 মিনিটৰ কাৰণে উল্টাই পুল্টাই আপুনি পিঠাটো ভাজিব লাগিব, বা যেতিয়ালৈকে পিঠাটো কালাৰ চেঞ্জ নহয় তেতিয়ালৈকে ভাজি ল'ব। আৰু ইয়াত চাওক মোৰ ভাজিবৰ কাৰণে 3 পৰা 4 মিনিট সময় লাগিছিলে। পিঠাটো তেলত দিয়াৰ আগত ধ্যান ৰাখিব, যদি আপোনাৰ তেলটো বেছি গৰম হৈ গৈছে তেতিয়াহ'লে গেছৰ ফ্লেমটো অফ কৰি পেলাই অকণমান সময় ঠাণ্ডা হ'বলৈ দিব। গৰমে কেতিয়াও দি নিদিব। গৰমে দি দিলে পিঠাটো খাস্তা নবনিব। আৰু ইয়াত চাওক মোৰ পিঠাটোৰ কালাৰ চেঞ্জ হৈ গ'ল। এতিয়া মই এইটো উলিয়াই ল'ম। এইবাৰ বিহুত এনেকৈ এবাৰ জোনপিঠা বনাই খাবচোন। এই পিঠাটো খাবলৈ বহুতেই টেষ্টি হয়। আৰু ইয়াত মই যিখিনি এক্সট্ৰা বেছিকৈ আছিলে সেইখিনিও মই এড কৰি দিম। চেম প্ৰচেছতে মই সেইখিনিও ভাজি ল'ম 3 পৰা 4 মিনিটৰ কাৰণে। ছেকেণ্ডবাৰ দিওঁতেও যদি আপোনাৰ তেলটো অকণমান গৰম হোৱা যেন পায় তেতিয়াও মানে গেছৰ ফ্লেমটো অফ কৰি দিব। আৰু এয়া চাওক চেম প্ৰচেছতে 3 পৰা 4 মিনিটৰ কাৰণে মই গোটেই পিঠাখিনি ভাজি ল'লোঁ। পিঠাখিনি দেখিবলৈ চাওক কিমান ধুনীয়া লাগিছে। এই ৰেচিপিটো এবাৰ ট্ৰাই কৰি চাব। যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰি দিব, শ্বেয়াৰ কৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। লগতে বেল আইকনটো প্ৰেছ কৰি দিব এনেকুৱা ভিডিঅ'বোৰ আগলৈও পাই থাকিবৰ কাৰণে। এই পিঠাটো বনাই পেলাই আপুনি ক'ৰবাত গ'লে লৈও যাব পাৰে। 15-20 দিনৰ কাৰণে এই পিঠাটো কেতিয়াও বেয়া নহয়। আপোনাৰ ল'ৰা-ছোৱালী টিফিনতো দিব পাৰে। খাবলৈ বহুতেই টেষ্টি হয়। আৰু যিসকলে খাইছে তেওঁলোকেতো জানেই। এইবাৰ বিহুত বনাই পেলাই চাবচোন আৰু কেনেকুৱা হৈছে মোক জনাব।